যদি আপোনাৰো সোনকালে খং উঠি যায় তেন্তে এই কথাখিনি এবাৰ শুনক হয়তো আপোনাৰো এই তিনিটা স্বভাৱ আছে প্ৰথম কথা আপুনি অন্তৰৰ পৰা চাফা মনৰ ব্যক্তিয়ে সকলোৰে আপুনি ভাল ভাবে সকলোকে আপুনি সহায় কৰিব বিচাৰে কেতিয়াও কাৰো বেয়া চিন্তা আপুনি নকৰে তাৰপিছতো মানুহে আপোনাক ভুলভাৱে ভুল ধৰে বেয়া ভাবে আপোনাৰ খংবোৰক মানুহে আপোনাৰ অহংকাৰ বুলি ভাবে কিন্তু সঁচা কথা ক'বলৈ গ'লে সেই খংবোৰ আপোনাৰ ভগা হৃদয়ৰ পৰাহে ওলায় দুই নম্বৰতে আপুনি মিছা কথা বেয়া পায় সেইবাবে আপুনি চিধা আৰু সত্য কথা কয় লাগিলে সন্মুখৰ ব্যক্তিজনে বেয়াই পাওক আপোনাৰ বাবে সম্পৰ্কৰ অৰ্থ এইটো য'ত সত্যতা থাকে য'ত মিছা বোলা শব্দটো নাথাকে সেয়ে যিবোৰ লোকে মিছা কথা কয় সেইবোৰৰ পৰা আপুনি আঁতৰি থাকি ভাল পায় আৰু তৃতীয়তে আপোনাৰ খংবোৰৰ মাজতো মৰম লুকাই থাকে আপুনি তেওঁৰ ওপৰতে খং কৰে যাক আপুনি মনৰ পৰাই ভাল পায় নিজৰ বুলি ভাবে কাৰণ আপোনাৰ খংবোৰৰ আঁৰত হেৰুৱাৰ ভয় থাকে আপুনি আপোনাৰ ভাল লগা মানুহবোৰক হেৰুৱাব নিবিচাৰে সেয়ে আপুনি খং কৰে কিন্তু দুখৰ বিষয় এইটো যে মানুহে আপোনাৰ মনৰ সেই মৰমবোৰ সেই সঁচা অনুভৱবোৰক বুজিবই চেষ্টা নকৰে আৰু আপোনাক বেয়া পায় তেওঁলোকে কেৱল আপোনাৰ খংটোহে দেখে আপোনাৰ উদ্দেশ্য নেদেখে গতিকে যদি আপোনাৰো এই তিনিটা গুণা আছে তেতিয়া কমেণ্ট কৰি জনাবলৈ নাপাহৰিব